তো গাইজ আজি মানে মই এই পাকঘৰত শাৰী পিন্ধিকে ভাবছি মানে ঘৰত কোনো নাই দেউতাও গৈছে ক'ৰবাত মাও গৈছে মানে মিটিঙক তাহাঁতৰ গোটৰ মিটিঙত তো মানে মোক ভাত বনাব দিছে আৰু যদি দেউতা আহি মোক এগিলা মূৰ্তি দেখা পায় এই মানে কি ক'ব আৰু তো তাৰে আগতে মই আজি কি বনাম মানে আপোনালোকক অলপ দেখাই দি আছোঁ দেউতা আহিলে পুটুককৈ যে কাপোৰটো চেঞ্জ কৰি মানে তো এই মানে মাছ আজি ৰাতিপুৱা বাটি দি আহিছিল মাছ ৰাখছি মাই এই পিপৰাও দিছে মানে বাচি আছে তই দিছে মই ৰিলছ বনাব খোজাই তো এইখিনি মানে মই বনাম কচুৰ লগত বনাম আজি তাৰপিছত আৰু কিবা ভাজিম আৰু তো যেতে আছে মানে ভেন্দি ভাজিম আৰু এইবিলাক কচুটো মানে কুকাৰত দিব লাগিব 2টা চিটি মাৰিলে হৈ যাব কচু ধুই আনিলোঁ আৰু এতিয়া মানে মই এইটো দিবা আৰু নিজকে কিবা বিয়া হ ফিল হৈছিলে মই একেলগে মাছখিনিত সানিম হালধি নিমখ সানি ভাজিব লাগিব ধুনীয়াকৈ এইটো কি টেমা চাক হালধি স্পা টেমাটো এইটো হৈছে আমাৰ বায়ে লগাইছিল স্পা এইটো মাই ধুই এতিয়া হালধি হৈ দিছে আৰু গাড়ীটো ভেন্দি ধুই আনিছোঁ মানে মই একবাৰ সৰু থাকোঁতে কি কৰিছিলোঁ জানানে ভেন্দি কাটি কিনে ধুইছিলোঁ তো ইনকি দাঙি দিলি ওপৰ গিলি গুচি যায় বিজাল ভগৱান সেই মই মানে ভালেই নহ'ল তো এতিয়া জানা হৈছোঁ মানে আগতে যি মানে ধুই ল'ব লাগে তাৰপিছত কাটিব লাগে আৰু মই যেতিয়ালৈকে হাতখন মানে কইলৰ পানী লাচছোঁ এই মটৰেদি গাহৰি ঘৰ চাফা কৰাতে আৰু ৱালত পানী দিয়াতে লেতেৰা আহিছে তো মই হাতখন অলপ কমে নিদিলোঁ শুনি হ'ল লেতেৰা বুলি এতিয়া মই কাটি লওঁ এইটো কি জানে না গাইছ এইটো হৈছে শিমলা আলু এইটো বইল কৰি কিনে মানে চাহৰ লগত খায় দেউতা আনিছিল তো এতিয়া মই কাটিম আদা পিঁয়াজ নহৰু জ্বালা ইমান দীঘলাকৈ চিটি বাজিব লাগে না কমকৈ বাজিলোঁ তো মই গম পাম এতিয়া মানুহটো আছোঁ দিছোঁ কেৰাহী বেগি কেৰাহীটোত মই মাছ ভাজিম এফালে কচুটো হ'লিয়ে বেগি মই চাহ খাম আজি ভিডিঅ'টো চাই মানে আপোনালোকৰ মজা লাগি যাব ঘৰত একলা থাকলি বা কি ধুনীয়া মানে একদম কোনো মাতা নাই একো নাই একলা যি কৈ থাকে আৰু গাইজ মোৰ চাহ হৈ গ'ল চাহ আৰু মই আজিকালি চেনি নাখাওঁ ইমান মিঠা হৈছিলে মানে কাপ চাহৰ আন্দাজ নাপাওঁ আৰু এই আলু মানে যে কৈছোঁ শিমলা আলু ৰাতিপুৱা মায়ে লৈছিল মোৰ মুখৰ ৰিয়েকশ্যনটো দেখি গম পাইছে চাগে চাহত কিমান মিঠা হৈছে দেই আৰু এনেকৈ মাছখিনি ভাজে কেতিয়া এনেকৈ মানে কাঠি ভাজা নাই থিয়া কৰি দিছোঁ আৰু মানে মাছ কালিও খাইছোঁ কালি ঘৰৰ খালৰ মাছ নাছিল দেউতাই নাপলাক এই সৰু মাছ খাইছোঁ মাও আছে মাছ বহুত খাব ইচ্ছা গৈছিল তো সেইকাৰণে ৰাখলা আৰু মাছখিনি আৰু এই কচুখিনি বইল হৈ গৈছে আৰু এতিয়া উইলি অলপ ঠাণ্ডা পানী দি বাকালটো চেলে লওঁ মোৰ একদম মাথা গৰম উঠিছে আৰু ইমান গৰম লাগছে ইমান তাড়াতাড়ি কৈছোঁ না মানে দেউতা আহিব বুলি তো এফালে বনাই আছোঁ কচু আৰু মাছটো বনাম তাৰপিছত এনেকৈ ভেন্দি ভাজি আছোঁ তাৰপিছত ভেন্দি ভাজা হ'লে ভাতটো বহি দিম হৈ যাব মোৰ খানা আৰু গাইজ মই এইভাগে ভাত বহাই দিছোঁ আঞ্জা হৈ থাকিব তো মই এতিয়া এইগিলাখন হ'লেও মোৰ মানে ভাল লাগিছে বাপ্পা ভৰি বি উঠি গৈছে 1 ঘণ্টাত ভাত আঞ্জা চব ৰেডি মাছ ভাজি ভাত বনাই
মই পাগলা আহিছোঁ একদম গৰমতে তো বেছ মায়ে আহিলে ভাত দিম কেনেকৈ মায়ে ক'ব মই নকওঁ বাই বাই মা ঐ আঞ্জা যে বনিছিলোঁ সৰিছিল নে মজা আছে কিমান সৰিছে বঢ়িয়া ভাল লাগছে না খাই সঁচাকৈ কওঁ গোটা আছে গোটা তিনিটা মানুহ আঞ্জা ন